নমস্কাৰ বন্ধুসকল, চিএল পাৰ্চেণ্টলৈ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জানিছো। বহুদিন বাৰু হ'ল ভিডিঅ' দিব পৰা নাই, আপোনালোকৰ অলপ প্ৰব্লেম হৈ আছে, তাৰ কাৰণে ভিডিঅ' আপোনালোকক দিব পৰা নাই। এতিয়া পাৰিলে বাৰু ভিডিঅ'বিলাক দিবলৈ চেষ্টা কৰিম। আপোনালোকে নিশ্চয় গম পাইছে যে অসমত বৰ্তমান মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে যে 32,000 নতুনকৈ পোষ্ট ওলাইছে, 32,000 চামথিং কিবাখিনি পোষ্ট। তাৰ ভিতৰত কি কি পোষ্ট আছে আপোনালোকে নিশ্চয় চাই লওক। হোম ডিপাৰ্টমেণ্টৰ আছে 4,097, হেল্থ এণ্ড FW ডিপাৰ্টমেণ্টৰ আছে 5,100, এডুকেশ্যন ডিপাৰ্টমেণ্ট 10,299, PNRD 1,700, গ্ৰেড 3 আছে 7,000 আৰু গ্ৰেড 4 আছে 4,900। গতিকে টোটেল 32,000 চামথিং কিবাখিনি আছে। গতিকে এতিয়াৰ পৰা আপোনালোকে প্ৰিপেৰেশ্যন কৰক যে ছেপ্টেম্বৰৰ শেষৰ ফালে নে কেতিয়া ওলাব বুলি কৈছে। ক্ৰিয়েটিং এমপ্লয়মেণ্ট গোয়িং অভাৰ প্ৰমিছ 1,00,000 ইন ভেৰিয়াছ ডিপাৰ্টমেণ্ট। গতিকে ছেপ্টেম্বৰ পৰা জুলাই আগষ্ট ছেপ্টেম্বৰ এইকেইটা মাহৰ ভিতৰতে যিহেতু তেওঁলোকে প্ৰথম উলিয়াই দিম বুলি কৈছে, গতিকে হয়তো ডিচেম্বৰ আগে আগে পৰীক্ষাটো পাতি দিব। গতিকে ছেপ্টেম্বৰৰ আৰম্ভণিতে বা আগষ্ট জুলাই এনেকুৱাৰ পৰাতে যিহেতু এপ্লিকেশ্যন এপ্লাই ষ্টাৰ্ট হৈ যাব। গতিকে আপোনালোকে এতিয়াৰ পৰা প্ৰিপেৰেশ্যন কৰক যদি ভাবি আছে আপোনালোকে, আমি এপ্লাইটো হৈ লওক তাৰপাছত আমি প্ৰিপেৰেশ্যন কৰিম, তেনেকৈ যদি ভাবি আছে তেনেহ'লে ভুল কৰিছে। কিন্তু এতিয়াৰ পৰা প্ৰিপেৰেশ্যনটো কৰক। মই বাৰু ভিডিঅ' দিব পৰা নাই, এইটো মোৰ প্ৰব্লেম হৈ আছে, কিন্তু যদি পাৰোঁ আপোনালোকে ভিডিঅ'বিলাক দিবলৈ চেষ্টা কৰিম। অকল মোৰ চেনেলতে নহয়, বেলেগৰ পৰা আপোনালোকে এতিয়াৰ পৰা প্ৰিপেৰেশ্যন কৰক যাতে আপোনালোকে ছিলেক্ট হ'ব পাৰে। যিসকলে যোৱাবাৰ পোৱা নাছিলে এইবাৰ ভালদৰে প্ৰিপেৰেশ্যন কৰক। কিন্তু যোৱাবাৰ যিমান কেণ্ডিডেট আছিলে এপ্লাই কৰি যিমানে কৰিছিলে, কিন্তু এইবাৰ তাত কেণ্ডিডেট বেছি হ'ব। যোৱাবাৰ 13,00,000 নে 14,00,000 আছিলে, এইবাৰ কিন্তু 16,00,000 পাৰ হৈ যাব, 16-17-18,00,000 হয়তো হৈ যাব পাৰে। গতিকে কম্পিটিশ্যনটো কিন্তু বেছি হ'ব। গতিকে এইবাৰ অলপ ভালদৰে প্ৰিপেৰেশ্যন কৰক। 32,000 নতুন পোষ্ট আহিছে, যোৱাবাৰ আছিলে 26,000 বা 32,000 বা, কিন্তু বহুত বেছি আহিছে আগতকৈ, আৰু কম্পিটিশ্যনো যিহেতু বেছি হ'ব। গতিকে অলপ ভালদৰে এতিয়াৰ পৰা প্ৰিপেৰেশ্যন কৰক। সময় আহিলে সময়ত কৰিম বুলি যদি ভাবি আছে তেনেহ'লে ভুল কৰিছে। এতিয়াৰ পৰা আপোনালোকে প্ৰিপেৰেশ্যনটো কিন্তু ষ্টাৰ্ট কৰক, তেতিয়াহে কিন্তু ছিলেক্ট হ'ব পাৰিব। গ্ৰেড 3 গ্ৰেড 4 সকলো ক্ষেত্ৰতে যিহেতু পোষ্ট ওলাইছে, যিসকলে টিচিঙৰ লাইনত বা এডুকেশ্যন ডিপাৰ্টমেণ্টৰ লাইনত মানে টিচিঙৰ লাইনত যাম বুলি ভাবিছে, তেওঁলোকৰ কাৰণে বহুত পোষ্ট আছে। গ্ৰেড 3ৰ বহুত পোষ্ট আছে, গ্ৰেড 4ৰ বহুত পোষ্ট আছে, হোম ডিপাৰ্টমেণ্টৰ বহুত আছে, তাৰপিছত হেল্থ ডিপাৰ্টমেণ্টৰ বহুত পোষ্ট আছে। গতিকে সকলোৰে বহুত বহুত পোষ্ট আছে। টোটেল যিহেতু 32,000 প্লাছ আছে, 32,689 আছে টোটেল পোষ্ট। গতিকে বহুত বেছি পোষ্ট আছে, বহুত বেছি সুবিধা সময়। গতিকে ইয়াৰ পাছত আৰু আপোনালোকে এনেধৰণৰ সুবিধা কিন্তু নাপাব। যি 26,000 পালে পালে, এতিয়া আকৌ 32,000 আহিছে। গতিকে এতিয়াৰ পৰা প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰক। কিন্তু আপোনালোকক এতিয়াৰ পৰা সজাগ কৰি দিছোঁ যাতে আপোনালোকে এটা নিৰ্দিষ্ট পোষ্ট এটাৰ কাৰণে আপোনালোকে ছিলেক্ট হ'ব পাৰে। 32,000 ভিতৰত আপোনাৰ এটাহে পোষ্ট লাগে, বৰ বেছি পোষ্টো নালাগে। গতিকে এতিয়াৰ পৰা ভালদৰে প্ৰিপেৰেশ্যন কৰক যাতে ছিলেক্ট হ'ব পাৰে সেই এটা পোষ্টৰ কাৰণে।